দুটা সংবাদৰ হৈতে ষ্টুডিঅত মবাপুৰি নিৰ্বাচন মুখৰ ৰাজ্যত অবৈধ অস্ত্ৰ ঝনঝননি বোকাজানৰ খটখটি পিষ্টল সহ আৰক্ষীৰ জালত দুজন এখন আল্টো বাহনৰ পৰা জব্দ হৈছে দুটা পিষ্টল ঝিটো চিৰাঙৰ চিবিষ্টন ইছলাৰী আৰু মঞ্জিল নাৰজাৰী জব্দ হৈছে এটা .32 পিষ্টল আৰু এটা .22 পিষ্টল জব্দ কৰা হৈছে 7.62 পিষ্টলৰ 13 জাই গুলি এগৰাকী মহিলাৰ মৃত্যু কেন্দ্ৰ কৰি তিনিচুকীয়াত উত্তপ্ত পৰিস্থিতি ধলাত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ স্থানীয় ৰাইজৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছিল মহিলাগৰাকীৰ মৃত্যুৰ পিছতে পৰিস্থিতি উত্তপ্ত হৈ পৰে নার্সিং হোম কৰ্তৃপক্ষৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী প্ৰতিবাদকাৰী IPLত অষ্টমটো শতক তাৰকা ক্ৰিকেটাৰ বিৰাট কোহলি ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে 67টা বলত বিস্ফোৰক শতক কোহলি কোহলিৰ 113 ৰাণত সহায়ক আৰচিবিৰ 183 ৰাণ সংগ্ৰহ 4.6 আৰু 11টা চাৰিৰে সজায় ইনিংছটো জুৰিয়াত ভক্ষণ কৰিবলৈ অনা মোহৰ আক্ৰমণ ঘটনাত আৰক্ষী জোৱানসহ গুৰুতৰভাৱে আহত হৈছে 3 জন কৰিলোঁ খাবলৈ অনা বনৰীয়া মহ ধৰি অনাৰ সন্দেহ ৰাইজৰ জুৰিয়াৰ দ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো অঞ্চলটোৰ 4-5খনকৈ গাঁৱত কণ্ট্ৰাক চলাইছিল মহটোৱে এডিচি কাৰ্যবাহী সদস্যৰ পৰা অপহৰণ ঘনশ্যাম দাসক ঘনশ্যাম দাস গণসুৰক্ষা পাৰ্টীৰ নেতা ৰাজ্যপালে এক নিৰ্দেশযোগে কৰ্তন কৰে কাৰ্যবাহী সদস্য পদ আৰু মুৰব্বী সংকট নৱকৰণীয়াইহে নিৰ্ণয় কৰিছে দ্য গাৰ্ডিয়ানৰ এক বিস্ফোৰক প্ৰতিবেদনৰ পিছত সংঘাত বৃদ্ধি হৈছে ভাৰত আৰু পাকিস্তান ভাৰতে পাকিস্তানক কঠোৰ সকিয়নি দিয়াৰ পিছত প্ৰতিক্ৰিয়া পাকিস্তানৰ ব্ৰিটিছ সংবাদ পত্ৰখনে উল্লেখ কৰিছিল যে ভাৰতে পাকিস্তানৰ ভিতৰত প্ৰৱেশ কৰি সন্ত্ৰাসবাদীক হত্যা কৰা বুলি আমিনুল ইছলামৰ ঘৰলৈ গৈ ভোটৰ বুজাবুজি কৰিছে পদ্যুত বৰদলৈ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ AIDFৰ কুলাত আৰু বুকুচাত উঠি ভোট ভিক্ষা নকৰোঁ বুলি মন্তব্য কিছুদিনৰ পূৰ্বে আমিনুল ইছলামৰ ঘৰলৈ গৈছিল পদ্যুত বৰদলৈ নলবাৰীত কংগ্ৰেছৰ প্ৰাৰ্থী দীপ বায়নৰ নিৰ্বাচনী প্ৰচাৰ অভিযান বিজেপিয়ে ভয় ভীতি দাবী হুমকি প্ৰলোভনৰ ৰাজনীতি কৰাৰ অভিযোগ প্ৰাৰ্থীগৰাকীক নলবাৰী ৰাজীৱ ভৱনত উপস্থিত হৈ মন্তব্য কৰে বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী দীপ বায়নে গুৱাহাটী পানীখাইটিত সংঘটিত হৈছে এক ভয়ংকৰ দুৰ্ঘটনা 12 ফুট দ খাৱৈত বাগৰিল এখন বিলাসী বাহন দুৰ্ঘটনাগ্ৰস্ত বাহনখনত আছিল 4 জনকৈ খুৰামতৰ যুৱক 4 জন যুৱক গুৰুতৰভাৱে আহত হৈছে সিকিমৰ চুংথাঙত সংঘটিত হৈছে পথ দুৰ্ঘটনা য'ত অসমৰ 2 পৰ্যটকৰ মৃত্যু হৈছে পথৰ পৰা 250 ফুট তলত বাগৰি পৰিল পৰ্যটকৰ বাহনখন অসমৰ শোণিতপুৰ আৰু তিনিচুকীয়াৰ 2 জন লোকৰ মৃত্যু হৈছে দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে তিনিচুকীয়াৰ 5গৰাকী ব্যক্তি পূৰ্বৰ আৰক্ষী অধীক্ষক ৰাজমোহন ৰায়ক চাকৰিৰ পৰা বৰখাস্ত এক্স যুগে ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত নতুনকৈ হৈছিল তদন্ত কিশোৰী হত্যাৰ গোচৰ দিয়াৰ অভিযোগ আছিল আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে বৃহৎ ধন লৈ হত্যাক আত্মহত্যাৰ ৰূপ দিছিল ঘটনাৰ সময় দৰঙৰ আৰক্ষী অধীক্ষক আছিল ৰাজমোহন ৰায় ৰাজ্যকোপা ধূলা কাণ্ডৰ অন্যতম অভিযুক্ত আছিল ৰাজমোহন ৰায় ঘটনাৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এছ পি ৰাজমোহন ৰায় কিছুদিন পূৰ্বে জামিনত মুকলি হৈছিল ৰাজমোহন ৰায় ডুমডুমা নিৰ্বাচনী বিষয়ৰ অদ্ভুত কাণ্ড পোষ্টেল ভোটত ভোটাৰৰ পৰিৱৰ্তে নিৰ্বাচনী বিষয়ৰ বিজেপিক ভোটদান হাতে লোটে ধৰা পৰি পলাই পত্ৰং 3জনীয়া বিষয়াৰ দলৰ ঘৰে ঘৰে ভোট গ্ৰহণ কৰিবলৈ গৈ নিৰ্বাচনী বিষয়াই কৰিলে এ ভি এমে চালি আভাৰ মাতৃৰ মন্তব্য মোৰ স্বাস্থ্য বেয়া মই জখলা পথাৰলৈ গৈ কেছ খেলিব নোৱাৰোঁ মোৰ মানুহৰ অভাৱ টকাৰ অভাৱ মই জানো কেছ খেলিলেও মই জিকিব নোৱাৰোঁ কোনোবাই ভাবিব পাৰে মই টকা লৈছোঁ কিন্তু মই এটকাও টকা নাই লোৱা চি বি আই তদন্ত শেষ বুলি ক'লে তেওঁলোকে কেৱল দুৰ্ঘটনা বুলি ক'লে অসম আৰক্ষীৰ ওপৰত মোৰ অলপো বিশ্বাস নাই যি কৰিছে আৰক্ষীয়ে কৰিছে সকলো যিসকলৰ নাম দিছিলোঁ তেওঁলোকে শাস্তি পোৱাটো বিচাৰিছিলোঁ কিন্তু একো নহ'ল চি বি আই মোৰ ওচৰত তথ্য বিচাৰি আহে কিন্তু মোৰ লগত কি তথ্য থাকিব মই জনাখিনি কৈছোঁৱেই প্ৰদ্যুত বৰদলৈ কটাক্ষ সুৰেশ বৰাৰ জাগীৰোড বিধানসভা সমষ্টিৰ কেইবাটাও পঞ্চায়ত এলেকাত নিৰ্বাচনী প্ৰচাৰত AIDFৰ দলৰ প্ৰাৰ্থী আমিনুল ইছলামৰ সৈতে কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈ ভিতৰুৱা সম্পৰ্ক ৰখাৰ অভিযোগ বৰাৰ কংগ্ৰেছ AIDF একেটা মুদ্ৰাৰ পিঠি সিপিটি বুলি অভিহিত লখিমপুৰৰ পোহৰলৈ আহিছে 80,000 টকাত এগৰাকী মহিলা বিক্ৰী হোৱাৰ ঘটনা প্ৰায় 3 মাহ ধৰি মহিলাগৰাকী নিৰুদ্দেশ হৈ আছিল অৱশেষত আৰক্ষীয়ে অৰুণাচলৰ পৰা মহিলাগৰাকীক উদ্ধাৰ কৰাৰ পিছত পোহৰলৈ আহিছে প্ৰকৃত ঘটনা উদ্ধাৰ পিছতে আটক 3 মানৰ সৰবৰাহকাৰী লখিমপুৰৰ লালুক থানাৰ অন্তৰ্গত দলহাট আৰক্ষী চকী এলেকাৰ 2জন আৰু লখিমপুৰ আৰক্ষী চকীৰ অন্তৰ্গত এজন নাৰী সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে অৰুণাচলত কাম দিয়াৰ চলেৰে ৰঞ্জিত কাৰকৰীয়া নামৰ লোকজনে অৰুণাচলৰ বাল আদাম নামৰ এগৰাকী মহিলাৰ হাতত চমজাই দিছিল মহিলাগৰাকীক বঙাইগাঁৱৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান বঙাইগাঁৱৰ হাপাচৰাকে ধৰি সংখ্যালঘু অঞ্চলত সংখ্যালঘু লোকসকলক আকৰ্ষিত কৰাৰ বাবে ফণীভূষণ চৌধুৰীয়ে অব্যাহত ৰাখিছে প্ৰচাৰ অভিযান
তামুলপুৰৰ দৰং উদালগুৰি বিজেপি পাৰ্টি দিলীপ হৈকৰ সমৰ্থনত জিলা ইউপিপিএল দলে শান্তি আৰু উন্নয়নৰ স্বাৰ্থত উলিয়াই বাইক ৰেলী এই ৰেলী উদ্বোধন কৰি তামুলপুৰৰ বিধায়ক জলেন্দ্ৰ মৰি কয় 2024ৰ নিৰ্বাচনৰ পাছত বিপিএফৰ সকলো নেতাকৰ্মী ইউপিপিএল দলত যোগদান কৰিব সন্তান ব্ৰহ্মা ইউপিপিএলত যোগদান কৰাৰ পিছতে বিপিএফৰ বহু শীৰ্ষ নেতা ইউপিপিএললৈ আহিব বুলিও কলে জলেন্দ্ৰ মৰি এপিনে ইউপিপিএল দলে পইচা বিলোৱা বুলি হাগ্ৰামা মহিলাৰে কৰা অভিযোগক ভিত্তিহীন বুলি বিধায়কে কয় হাগ্ৰামাৰ কথা মূল্য নাই হাগ্ৰামা ইউপিপিএললৈ আহিলে আমি আদৰণি জনাম নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ৰঙিয়াত উপস্থিত হল কংগ্ৰেছ দলৰ প্ৰক্ষেপিত প্ৰাৰ্থী মাধৱ ৰাজমুখ নিৰ্বাচনী প্ৰচাৰৰ পূৰ্বে সাংবাদিকৰে হোৱা বাৰ্তালাপত পাৰ্টীগৰাকীয়ে বিজেপিৰ বিৰুদ্ধে মন্তব্য কৰি কয় যে বিজেপিয়ে 500 টকা হাজিৰা দি প্ৰত্যেকখন মিটিঙত মানুহ গোটাইছে ইফালে ৰঙিয়াৰ পাছত হাজত নিৰ্বাচনী প্ৰচাৰ চলালে মাধৱ ৰাজমুখীয়ে নিৰ্বাচনী প্ৰচাৰত প্ৰাৰ্থীগৰাকীয়ে কলে আমাৰ চাৰিওফালে ভাল মোৰ প্ৰতিদ্বন্দ্বী কোনো নাই দিলীপ শইকীয়া কোনো মন্তব্য মই মন্তব্য কৰাৰ প্ৰয়োজন অনুভৱ নাই কৰা মোৰ এতিয়া চুপতি কৰা সময় দিগন্ত কলিতাক লৈ মন্তব্য কৰিলে মাধৱ ৰাজমুখীয়ে বিধায়ক হিচাপে দিগন্ত কলিতা নাবালক হৈ আছে মোক সমালোচনা কৰাৰ অধিকাৰ নাই বিধায়ক হিচাপে গম্ভীৰতা বজাই ৰাখিবলৈ পৰামৰ্শ দিগন্ত কলিতাক চৰকাৰৰ পৃষ্ঠপোষকতাত ৰাজ্যত গৰু চিণ্ডিকেট ড্ৰাগছৰ ব্যৱসায় চলাৰ অভিযোগ পাইলটৰ অভাৱত এইবাৰ লোকসভা নিৰ্বাচনত হেলিকপ্টাৰ নুকুৰাই হাগ্ৰামা মহিলাৰীয়ে পাইলট বিচাৰি হাইৰাণ হাগ্ৰামা মহিলাৰী চন্দন ব্ৰহ্মকে আদি কৰি বিপিএফৰ কেইবাগৰাকীও নেতাকৰ্মীয়ে বিজেপি ইউপিপিএলৰ যোগদান সন্দৰ্ভত হাগ্ৰামা মহিলাৰীয়ে কয় যে বানৰ মিয়া যাব সুন্দৰ মিয়া নিৰ্বাচনৰ পিছত নোহোৱা হ'ব মন্ত্ৰী ইউজি ব্ৰহ্ম বিটিচিৰ উপৰিও আন 5 সমষ্টিতো বিপিএফৰ স্থিতি ভাল হৈ আছে বিপিএফ বাহিনী জয়ী হ'বই বুলি দাবী হাগ্ৰামাৰ প্ৰমোদ বড়োৱে একো নাজানে এপছ' কাৰ্যালয়ৰ পৰা বিটিচি চলাই আছে তামুলপুৰৰ নিৰ্বাচনী প্ৰচাৰত এনেদৰে সৰব হ'ল হাগ্ৰামা মহিলাৰী আকৌ অথন্তৰ গোগামুখৰ মহৰি কেম্পতে থমকি ৰল ভূপেন বৰাৰ হেলিকপ্টাৰ লখিমপুৰ লোকসভা সমষ্টিৰ জোনাই চিলাপথাৰ চিলনীবাৰী ফুলবাৰী আৰু পশ্চিম নালুকত অখিল গগৈৰ সৈতে নিৰ্বাচনী সভাত অংশ লোৱাৰ কথা আছিল ভূপেন বৰাৰ ৰিপু চিৰাং সংৰক্ষিত বনাঞ্চলৰ উল্টাপানীত বেদখল ৰাজনীতি আৰু ভোটৰ অংকৰ স্বাৰ্থত বিটি আৰু শাসক বিৰোধী নিমাত নেকি বুলি প্ৰশ্ন ৰাইজৰ বন্যহস্তিত ময়ূৰ দুষ্প্ৰাপ্য সোণালী বান্দৰৰ বন কুকুৰা 3 শতাধিক বিভিন্ন প্ৰজাতিৰ পখিলাৰ বিচৰণভূমি এই বনাঞ্চল নলবাৰীৰ মুকালমুৱাৰ হাপকাটাত বাছ দুৰ্ঘটনা তীব্ৰবেগী আল্ট্ৰাবাছে মহতি আনিলে স্কুলীয়া ছাত্ৰকেইটিৰ বাছ পথচাৰী দুৰ্ঘটনাত 1 জন লোক নিহত হোৱাৰ বিপৰীতে আহত হৈ 4 জনকৈ লোক বৰপেটাৰ গুৱাহাটী অভিমুখী আছিল বাছখন আমিনগাঁৱৰ মৰিয়াপট্টি জামি মছজিদত এছ টি এফৰ অভিযান আই এছ আই এছত যোগদান কৰা আই আই টি ছাত্ৰ তৌছিক আলী ফাৰুকীৰ সৈতে যুৱসূত্ৰ সন্দেহত মছজিদত তালাচী ফাৰুকী আৰু সহযোগী ছাত্ৰই মৰিয়াপট্টি জামি মছজিদত কৰিছে নিয়মীয়া আৰ্জা তৌছিফৰ মোবাইল ফোন বিচাৰি মৰিয়াপট্টি জামে মছজিদত চলিছিল এছ টি এফৰ অভিযান মছজিদটোত তৌছিফে মোবাইলটো লুকুৱাই থোৱাৰ সন্দেহ তদন্তকাৰী বিষয়া মোবাইলটো উদ্ধাৰ হলে আই এছ আই এছ সম্পৰ্কীয় বহু তথ্য উদ্ধাৰ হোৱাৰো সম্ভাৱনা তৌছিফৰ বহু সহযোগী ছাত্ৰও আহিছিল মছজিদটোলৈ মছজিদৰ ইমামক তৌছিফে সন্ত্ৰাসবাদৰ প্ৰতি আকৃষ্ট হোৱা কাম কৰিবলৈ কৈছিল কিন্তু ইমামে হেনো বাধা দিছিল তৌছিফৰ সেই কাৰ্য মছজিদ কমিটিৰ একাংশ লোকে প্ৰায় মছজিদত প্ৰত্যক্ষ কৰিছিল তৌছিফক মছজিদলৈ অহা বহু লোকৰ লগত বাৰ্তালাপ হৈছিল তৌছিফৰ এছ টি এফৰ জেৰাত মছজিদটোৰ লগত বহুদিনীয়া সম্পৰ্কৰ কথাও স্বীকাৰ কৰিছিল তৌছিফে শোণিতপুৰত বিৰোধী কোনো ফেক্টৰ নাই আমাৰ জয় নিশ্চিত প্ৰতিযোগী আমাৰ নিজৰ মাজতহে আছে বিৰোধীৰ লগত নাই ৰঙাপৰাৰ পাছত বৰচলা সমষ্টিত 8খনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি এই মন্তব্য কৰে বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই বৰচলাত ৰঞ্জিত দত্ত সংগ দিয়ে বিধায়ক গণেশ লিম্বুৱে নলবাৰীত কংগ্ৰেছৰ পাৰ্টী দীপবায়নৰ নিৰ্বাচনী প্ৰচাৰ অভিযান বিজেপিয়ে ভয় ভীতি দাবী হুমকি প্ৰলোভনৰ ৰাজনীতি কৰিছে অসমৰ ৰাইজ আৱেগিক গুৰ্বক নহয় নলবাৰীৰ ৰাজীৱ ভৱনত এই মন্তব্য কৰে দীপবায়নে ঔষধৰ মূল্য বৃদ্ধিক লৈ বিজেপিক সমালোচনা কৰে দীপবায়নে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচন অসম শাখাই নিৰ্বাচনক কেন্দ্ৰ কৰি তেজপুৰত সম্বোধন কৰে সংবাদমেল জীৱনদায়িনী ঔষধ আৰু অক্সিজেনত জি এছ টি লগোৱাটো লজ্জাজনক কথা বাহিৰে আন একো নহয় বুলি সংবাদমেলত মন্তব্য কৰে আই এম এ চি জি পিৰ ডিন ডক্টৰ সত্যজিৎ বৰাই আই এম এৰ ৰাষ্ট্ৰীয় উপসভাপতি ডক্টৰ সুৰেশ গুপ্তাৰ উপস্থিতিত অনুষ্ঠিত হয় সংবাদমেল ৰাজ্যসভা নেত্ৰী ডক্টৰ অৰুণিমা গোস্বামীয়ে বৰ্তমানৰ কেন্দ্ৰীয় চৰকাৰে দেশৰ স্বাস্থ্যত অধিক বিনিয়োগ কৰাৰ পৰিৱৰ্তে সৰ্বসাধাৰণৰ জীৱনক লৈ হেতালি খেলাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰে ৰাজ্যিক সম্পাদক ডক্টৰ অতুল কলিতাকে ধৰি গৰিষ্ঠ সংখ্যক চিকিৎসক উপস্থিত থকা সংবাদমেলৰ জৰিয়তে আগন্তুক নৱগঠিত কেন্দ্ৰীয় চৰকাৰৰ পৰা স্বাস্থ্যখণ্ডত সুফল আশা কৰে স্বাস্থ্যৰ ক্ষেত্ৰত বাজেটৰ পৰিমাণ কমেও 2.5% কৰা আৰু স্বাস্থ্যজনিত খৰচৰ পৰিমাণ 5%তকৈ বেছি কৰাৰো দাবী নগাঁও লোকসভাৰ এগৰাকী ব্যতিক্ৰমী প্ৰাৰ্থী চৰচাত নিৰ্দলীয় প্ৰাৰ্থী নিখিল ডেকা ৰজা প্ৰাৰ্থীগৰাকী গাড়ী মটৰ বাদে এখন চাইকেলো নাই তাৰ পাছতো ঘূৰি ফুৰিছে নগাঁও মৰিগাঁৱৰ ইমূৰৰ পৰা সিমূৰলৈ তেওঁক নালাগে ধনীৰ ভোট লাগে মাথো দুখীয়াৰ ভোট নিখিল ডেকা ৰজাৰ নিৰ্বাচনত উঠা উদ্দেশ্য এটাই দুখীয়া জনসাধাৰণৰ হকে তেওঁ কাম কৰিব বিচাৰে আনহাতে প্ৰচাৰৰ সময়ত প্ৰশাসনৰ ফালৰ পৰাও দিয়া দেহৰক্ষী তেওঁ নাকচ কৰিছে কাৰণ তেওঁ সোঁৱে বাইৰে থকা জনসাধাৰণে হেনো তেওঁৰ বাবে দেহৰক্ষী
অভিনেতা সুরেশ বেরীৰ সংবাদমেল সংবাদমেল বেরীৰ মন্তব্য মোৰ মনত লাচিত বৰফুকন আছে মই অসমৰ বাবে ভাবি আছো অসমৰ পটভূমিত ছবিৰ চিত্ৰগ্ৰহণ কৰিম বলিউডৰ চিনেমাত অসমৰ প্ৰাকৃতিক দৃশ্য দেখুৱাবলৈ ইচ্ছা বেরী ব্ৰহ্মপুত্ৰৰ প্ৰতি আকৰ্ষিত হৈ চিনেমা বনাবলৈ আহিছে অসমলৈ সিনেমাৰ মাধ্যমেৰে অসমখন কেনেকুৱা দেখুৱাবলৈ মন সুৰেশ বেরী দুমাহ ধৰি চিনেমাৰ প্ৰাৰম্ভিক কাম চলিব অসমত অসমৰ অভিনেতাক সুযোগ দিয়া হ'ব নতুন হিন্দী চিনেমাখনত থ্ৰিলাৰ ফিল্মখনৰ দৃশ্য গ্ৰহণ কৰা হ'ব নৱেম্বৰৰ পৰা সুযোগ পালে অসমীয়া ভাষাৰ চিনেমাত অভিনয় কৰাৰ ইচ্ছা মেৰী প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে মাজুলীত আৰম্ভ পোষ্টেল বেলট যোগে ভোটগ্ৰহণ প্ৰক্ৰিয়া 85 বছৰ ঊৰ্ধৰ আৰু বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ সুবিধাৰ বাবে 17 এপ্ৰিললৈকে চলিব পোষ্টেল বেলট ভোটগ্ৰহণ প্ৰক্ৰিয়া লগতে দেওবাৰৰ পৰা তিনিদিনীয়াকৈ জিলা আয়ুক্ত কাৰ্যালয় জৰুৰীকালীন সেৱাৰে জড়িত লোকৰ বাবেও আৰম্ভ হ'ব পোষ্টেল ভোটগ্ৰহণ প্ৰক্ৰিয়া জিলাখনত 122 জন বিশেষভাৱে সক্ষম ব্যক্তি থকাৰ বিপৰীতে 469 জন জ্যেষ্ঠ নাগৰিক আছে কংগ্ৰেছৰ পিঠিত উঠি কোনোবাই যদি কয় মই জাতীয় জীৱনৰ স্বাভিমান ৰক্ষা কৰিম তেতিয়াহ'লে সেইটো এটা আকাশত চাং পতা কথা খোৱাঙত নিৰ্বাচনী সভাত নাম নোলোৱাকৈ লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে সৰব হৈ পৰে ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ইফালে কংগ্ৰেছে 60 বছৰীয়া কাৰ্যকালত উন্নয়নৰ কথা নাভাবিলে বুলিও সাংবাদিকৰ আগত মন্তব্য কৰে সোণোৱালে বিৰোধী ঐক্য মঞ্চ এতিয়া দিশহাৰা বিৰোধী ঐক্যৰ বিৰুদ্ধে 20 লাখ কোটি টকাৰ কেলেংকাৰী ৰাজহুৱা অভিযোগ আছে বুলি উল্লেখ কৰিলে সৰ্বানন্দ সোণোৱালে অখিল লুৰিণৰ নতুন ৰাজনৈতিক দল খোলা প্ৰসংগত সোণোৱালে ক'লে কংগ্ৰেছ দলটোৰ ছত্ৰ ছায়াত থাকি কোনোবাই যদি আঞ্চলিকতাবাদৰ কথা কয় সেইটো মানুহে সহজে উপলব্ধি কৰিব পাৰে উল্লেখযোগ্য যে খোৱাঙৰ আজাগুৰিত সোণোৱালৰ সৈতে প্ৰচাৰ চলাই ৰামেশ্বৰ তেলী চক্ৰধৰ গগৈ ধুবুৰীত অব্যাহত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত আৰু এ আই ডি এফৰ যোগদান কৰিছে 5 শতাধিক নেতা কৰ্মী এ আই ডি এফৰ আজিৰ যোগদান কাৰ্যসূচীত উপস্থিত থাকে বিধায়ক আমিনুল ইছলাম কৰিমুদ্দিন বৰভূঞাকে ধৰি দলটোৰ কেইবাগৰাকীও নেতা কংগ্ৰেছৰ অৰিজিনেল বিধায়ক কেইজনে দিনত লগ কৰে এ আই ডি এফক আৰু ডুপ্লিকেট কেইজনে ৰাতি লগ ধৰে ধুবুৰীত ৰকিবুল হুছেইনে নিৰ্বাচন খেলিবলৈ অহা নাই আহিছে পঞ্চায়তৰ সভাপতি পদৰ টিকট বিক্ৰী কৰিবলৈ কাৰণ টিকটৰ নামত ৰকিবুলে টকা সংগ্ৰহ কৰি আছে ধুবুৰীত কংগ্ৰেছৰ বিপৰ্যয় আহি আছে অসমত কংগ্ৰেছ শূন্য হোৱাৰ পথত বিহাৰ উত্তৰ প্ৰদেশৰ দৰে অসমতো কংগ্ৰেছ নাইকিয়া হ'ব ভূপেন বৰা যে অসমৰ মুখ্যমন্ত্ৰী হ'ব সেয়া এক অলৌকিক কল্পনা ৰকিবুলৰ লগত থকা বিধায়কে ৰাতি এ আই ডি এফৰে যোগাযোগ কৰি আছে বুলি ক'লে আমিনুল ইছলামে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই বঙাইগাঁও নিৰ্বাচনী জিলা শুভংকৰ প্ৰতীক ঝুনঝুনাকী মুকলি কৰে জিলা আয়ুক্ত তথা জিলা নিৰ্বাচন বিষয়া নৱদ্বীপ পাঠকে জিলা আয়ুক্ত কাৰ্যালয় প্ৰাংগণত এক অনুষ্ঠানত ঝুনঝুনাকী মুকলি কৰা হয় সমাগত লোকসভা নিৰ্বাচনত নতুন ভোটাৰক উৎসাহিত কৰিবলৈ মুকলি শুভংকৰ প্ৰতীক মহানগৰীৰ ঢপলীয়াত ভয়ংকৰ হত্যাকাণ্ড স্বামী তিনি চেও কৰিলে পত্নীক লক্ষ্মণ বিশ্বাস নামৰ লোকজনে পত্নী ঘৰলৈ আহি পত্নী দীপালী পোদ্দাৰক কৰিলে তিনি চেও ফটাশিল আৰক্ষীয়েও গ্ৰেপ্তাৰ কৰে স্বামী লক্ষ্মণ বিশ্বাসক প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ উত্তৰ প্ৰদেশৰ চাহাৰণপুৰত নিৰ্বাচনী প্ৰচাৰ বিশাল জনসভাত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী চাহাৰণপুৰক মা শক্তিৰ স্থান আখ্যা মোদীৰ ইন দি ব্লকে মাৰ শক্তি প্ৰত্যাহ্বান জনাইছে বুলি মন্তব্য মোদী নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী নৃত্য আকৌ এবাৰ মোদী চৰকাৰ শীৰ্ষক গীতৰ তালে তালে নাচিলে মুখ্যমন্ত্ৰীয়ে শিৱসাগৰৰ নাজিৰাৰ জনসভাত মুখ্যমন্ত্ৰীৰ নৃত্য যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ হৈ নাচি বাগি প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই তিতাবৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশাল জনসভা তিতাবৰৰ বোকাহোলা চাহ বাগিচাৰ খেলপথাৰত অনুষ্ঠিত জনসভাত তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে তিতাবৰৰ পৰা হেলিকপ্টাৰযোগে মাইবেলিয়াত প্ৰচাৰ চলায় মুখ্যমন্ত্ৰী মহানগৰীৰ পানীখাইটিত কলেজীয়া ছাত্ৰীক হত্যাৰ চেষ্টা চলায় আৰক্ষীৰ জালত যুৱক ধৃত যুৱকজন চপাইডঙৰ বাসিন্দা নবিদ্ৰ বড়ো বুলি জানিব পৰা গৈছে অসৎ চৰিত্ৰ কামনাৰ্থে নিশা ছাত্ৰীগৰাকীৰ গৃহত প্ৰৱেশ কৰিছিল নবিদ্ৰই চিঞৰ বাখৰ কৰা ডিঙি চেপি হত্যাৰ চেষ্টা কৰিছিল শিশুৰীগৰাকী চন্দ্ৰপুৰৰ যুৱতী ধৰ্ষণৰ অভিযোগত আৰক্ষীৰ জালত লখিমপুৰৰ যুৱক চন্দ্ৰপুৰৰ ধামখুণ্ডাত সংঘটিত হৈছে এই ঘটনা যুৱকজন লখিমপুৰৰ ভৈৰৱজ্যোতি বৰা বুলি জানিব পৰা গৈছে বৃহু নৃত্য প্ৰশিক্ষণ ল'বলৈ অহা যুৱকজনে বলপূৰ্বক ধৰ্ষণ কৰাৰ অভিযোগ প্ৰশিক্ষণত চিনাকি যুৱতীগৰাকী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ চৌকজৰ উত্তৰ দাখিল বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ 3 পৃষ্ঠাৰ উত্তৰ দাখিল ৰচিদ মণ্ডলৰ ধুবুৰীত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰাটো সত্য বুলি স্বীকাৰ মণ্ডলৰ ৰকিবুলৰ বিপৰীতে সমষ্টিটোত খালেক ৱাজিদৰ প্ৰাৰ্থিত্ব বিচাৰিছিল মণ্ডলে ৰকিবুল হুছেইনে মোক ৰাজনৈতিক হিচাপে জীয়াই থকাটো নিবিচাৰে 2011 চনৰ পৰা মোৰ প্ৰাৰ্থিত্বক লৈ বিৰোধিতা কৰিছিল ৰকিবুল হুছেইন জাকিৰ হুছেইনৰ ঘৰত অনুষ্ঠিত বৈঠকত ৰকিবুল হুছেইনে মোক ধুবুৰীৰ পৰিৱৰ্তে বৰপেটাত প্ৰচাৰ চলাবলৈ কৈছিল চৌকজত এই কথা উল্লেখ কৰে ৰচিদ মণ্ডলে
শীঘ্রে একলগ হব অখিল গগৈ আর লুরেণ জ্যোতি গগৈ রাইজৰ দল আর অজাপ একলগ হওয়ার বাবে আলোচনা চলিছে নাহরকটিয়া শুক্রবারে অখিল গগৈ এই ইঙ্গিত দিয়ার পাছত লুরেণ জ্যোতি গগৈ কলে একই কথা লোকসভা নির্বাচনের পিছত দুইটা দল একত্রিত হওয়ার ইঙ্গিত লুরেণৰ আজিলেকে নির্মাণ নহল মৰাণৰ এক নং মেৰি খোলাৰ এটা পথ যাৰ বাবে ভোট বৰ্জনৰ সিদ্ধান্ত লৈছে স্থানীয় ৰাইজে বিধায়ক চক্ৰধৰ গগৈ পথটো নিৰ্মাণৰ বাবে বাৰম্বাৰ সাক্ষাৎ কৰি সুফল নোপোৱাৰ অভিযোগ ৰাইজৰ ৰাইজক অপমানিত কৰি উভতাই পঠিওৱাৰ অভিযোগ ৰাইজৰ গোৱালপাৰা বিহুফিল্ড ধুবুৰী লোকসভা সমষ্টিৰ অগপ প্ৰাৰ্থী জাভেদ ইছলাম বিহু কমিটিৰ লগতে বিহুফিল্ড বাকীৰ সৈতে মত বিনিময় অগপ প্ৰাৰ্থীগৰাকীয়ে আজমল সন্দৰ্ভত অগপ প্ৰাৰ্থী জাভেদ ইছলামে কয় আজমলে ধৰ্মীয় মেৰুকৰণ কৰি মানুহক আৱেগিক কৰিছে এই কথা এতিয়া ধুবুৰীবাসীয়ে বুজিছে তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সঘনে শিৱসাগৰলৈ আহিছে মন্ত্ৰী পীয়ুষ হাজৰিকা শিৱসাগৰ দীৰ্ঘমুখত পুৱাই নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী হাজৰিকাই ভাষণত মন্ত্ৰী হাজৰিকাই ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একেলগ হৈ নতুন দল গঠন কৰিলেও শূন্য হ'ব বুলিয়ে উল্লেখ কৰে চেঙাত বিজেপি আৰু এ আই ডি এফত খহনীয়া বিজেপিৰ যুৱ মৰ্চাৰ সম্পাদক আফতাদুৰ আলী খানৰ কংগ্ৰেছত যোগদান প্ৰাক্তন বিধায়ক লিয়াকত আলী খানৰ পুত্ৰ আফতাদুৰ এ আই ডি এফৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক ইলিমুদ্দিন দেৱানৰো কংগ্ৰেছত যোগদান টেঙাৰ গোমাও ফুলবাৰীত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভাত কংগ্ৰেছত যোগদান কৰে নেতাকৰ্মীসকলে যোগদানত উপস্থিত থাকে ৰকিবুল হুছেইনৰ লগতে বিধায়ক জাকিৰ হুছেইন ছিকদাৰ আব্দুম ৰহিম আহমেদ দিগন্ত বৰ্মন বৰপেটা জিলা কংগ্ৰেছৰ সভাপতি ৰফিকুল ইছলাম দেশত সাধাৰণ নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱৰ বিৰুদ্ধে গোৱালিয়ৰৰ এখন আদালতে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানা 1995ৰ পৰা 1997 চনৰ ভিতৰত অবৈধভাৱে অস্ত্ৰ ক্ৰয়ৰ এটা গোচৰত লালু প্ৰসাদ যাদৱসহ 23গৰাকী অভিযুক্তলৈ গ্ৰেপ্তাৰী পৰোৱানা মধ্যপ্ৰদেশত ইন্দৰগঞ্জ থানাত ভুৱা তথ্যৰে অস্ত্ৰ ক্ৰয়ৰ গোচৰ ৰুজু হৈছিল লালু প্ৰসাদ যাদৱ বা আৰ জে ডি নেতাগৰাকীৰ প্ৰতিনিধি হিচাপে কোনো আদালতত উপস্থিত নোহোৱাৰ বাবে আদালতখনে লালু প্ৰসাদ যাদৱক পলাতক ঘোষণা কৰিছে কংগ্ৰেছ দলত অব্যাহত তীব্ৰ খহনীয়া পুনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে এবাৰ ধুবুৰী কংগ্ৰেছত খহনীয়া দুগৰাকী জিলা পৰিষদৰ প্ৰাক্তন সদস্যসহ বহু কংগ্ৰেছৰ নেতাকৰ্মীৰ এ আই ডি এফৰ যোগদান ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব দিয়াক কেন্দ্ৰ কৰি কংগ্ৰেছৰ ভিতৰ চৰাত তীব্ৰ ক্ষোভ ইয়কত নিৰ্বাচনী প্ৰচাৰ গৌৰৱ গগৈ মেলেং বালিচাপৰত অনুষ্ঠিত নিৰ্বাচনী সভাত গৌৰৱৰ সমৰ্থনত ওলাই আহিল সহস্ৰাধিক ৰাইজ ইয়াৰ পাছতে হোলঙাপাৰ গোহাঁইগাঁও কাকজান দগাঁও টিয়ক উত্তৰ দুলীয়া গাঁৱতো গৌৰৱৰ জনাব বি পি এফে যদি জয়ী হ'ম বুলি ভাবিছে তেতিয়াহ'লে তেওঁ কোনখন পৃথিৱীত বাস কৰিছে ৰাইজে তেওঁক প্ৰশ্ন কৰিব দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই কৰিলে এই মন্তব্য শইকীয়াৰ উপস্থিতিত মঙলদৈ বিজেপিৰ কাৰ্যালয়ত বি পি এফৰ সদাধিকৰ্মীয়ে যোগদান কৰে মহানগৰীৰ চুনচালিত ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ খলিল সমাধি ঘটে তিনি কিশোৰৰ ঘটনাৰ এদিনৰ পাছতে উদ্ধাৰ তৃতীয়গৰাকী কিশোৰ এছ ডি আৰ এফৰ ধাৰাবাহিক অভিযানত উদ্ধাৰ হৈছে ৰাহুল দাস নামৰ কিশোৰজনৰ মৃতদেহ শিক্ষা আৰু স্বাস্থ্যখণ্ডৰ উন্নয়নৰ শ্লোগানেৰে ডিগবৈত বিজেপি কংগ্ৰেছ অগপটল ত্যাগ কৰি একাংশই যোগ দিলে আম আদমী পাৰ্টীত ডিগবৈ কৈলাশপুৰত অনুষ্ঠিত আপৰ নিৰ্বাচনী সভাত যোগ দিয়ে একাংশই সভাত অংশ লৈ মুখ্যমন্ত্ৰীৰ নাম নোলোৱাকৈ তেওঁ কংসমামা আখ্যা দিয়ে মনস্থানোৱাৰে ভাৰতীয় জনতা পাৰ্টীৰ আজি 44সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত দলীয় পতাকা উত্তোলন কৰে বিজেপিৰ জ্যেষ্ঠ নেতা হৰেকৃষ্ণ ভৰালীয়ে উপস্থিত থাকে গুৱাহাটী লোকসভাৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিসহ দলীয় নেতাকৰ্মী প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মই ইউ পি পি এলত যোগদানৰ সম্ভাৱনাই ৰাজনৈতিক মহলত সৃষ্টি কৰিছে তীব্ৰ চৰ্চাৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে চন্দন ব্ৰহ্মৰ সৈতে যোগাযোগ অব্যাহত থকা বুলি ব্যক্ত কৰাৰ বিপৰীতে বি পি এফ দলৰ প্ৰাৰ্থী খাম্ফা বৰগীয়াৰীৰ মতে ইউ পি পি এলত যোগদান নকৰে চন্দন ব্ৰহ্মই গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত লুইতৰ জলপৃষ্ঠ বৃদ্ধি হৈ ঘাটসমূহ পানী জাহ যোৱাৰ বাবে চলাচল কৰিব পৰা নাই ফেৰী ফেৰীঘাটৰ জেঠী তৎকালীনভাৱে স্থানান্তৰ হ'লেহে ফেৰী চলিব ফেৰীঘাটত জল পৰিবহণ কৰ্মচাৰী নীৰৱ ভূমিকাৰ অভিযোগ নুমলীগড়ৰ চেচাবিল মহকুটিত বন্যহস্ৰীৰ ট্ৰাক বন্যহস্ৰীৰ আক্ৰমণত কৰুণ মৃত্যুক আঁকোৱালি ল'লে সুভাষ কাৰৱা নামৰ এজন যুৱকে নিশা ঘৰলৈ আহি থকা অৱস্থাত বন্যহস্ৰীয়ে অতৰ্কিতে আক্ৰমণ কৰে যুৱকজনক ঘটনাস্থলীত বন বিভাগ আৰু আৰক্ষীৰ লোক উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰে মৰমপুৰৰ ভেৰমিৰিস্থিত মহামৃত্যুঞ্জয় মন্দিৰত হাৰিয়ানাৰ কেবিনেট মন্ত্ৰী তথা অসম বিজেপিৰ প্ৰভাৰী কেপ্টেইন অভিমন্যু উপস্থিত হয় অসমত 14খন লোকসভা আসনৰ 13খনতে বিজেপিৰ মিত্ৰজোঁটৰ জয় নিশ্চিত বুলি দাবী কৰে প্ৰভাৰীগৰাকীয়ে লগতে ইণ্ডি এলায়েন্সকো সমালোচনা কেপ্টেইন অভিমন্যু এইবাৰ ব্যতিক্ৰমী ৰূপত তামোলপুৰৰ যুৱ বিধায়ক জলেন দৈমাৰী নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে এইবাৰ শিক্ষকৰ ৰূপত বিধায়কগৰাকী অংক আৰু মাতৃভাষাৰ শিক্ষা দিলে বিধায়কগৰাকীয়ে তামোলপুৰ জিলাৰ দুখনকৈ বিদ্যালয়ত পাঠদান বিধায়কগৰাকীৰ শিক্ষকৰ ৰূপত বিধায়কগৰাকীক প্ৰশংসা কৰে ৰাইজে
ডুমডুমার এখন ব্যক্তিগত খণ্ডৰ নার্সিং হোমৰ বিৰুদ্ধে ভুল চিকিৎসাৰ অভিযোগ। ভুল চিকিৎসাৰ বলি হৈ এগৰাকী বোৱাৰীৰ মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালৰ। সামান্য পেটৰ বিষৰ চিকিৎসকে অস্ত্রোপচাৰ কৰাৰ পাছতে মহিলাগৰাকীৰ মৃত্যু হয়। ঘটনাৰ উচিত ন্যায়ৰ দাবী কৰিছে পৰিয়ালে। লোকসভা নির্বাচনক লৈ প্রতিটো রাজনৈতিক দলে চলাইছে নির্বাচনী প্রচার। 13 নং ডিব্রুগড় লোকসভা সমষ্টি প্রার্থী লুৰিণজ্যোতি গগৈ ঘরে ঘরে গৈ চলাইছে নির্বাচনী প্রচার। শনিবারে চাবুৱাৰ মুলুকগাঁওস্থিত সর্বানন্দ সোণোৱালৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালবর্গক ভোট বিচাৰিলে লুৰিণে। শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাকত ডকাইতিৰ অপচেষ্টা। পুতলা বন্দুক দেখুৱাই চালকক ভয় ভাবুকি অচিনাক্ত লোকৰ। চালকৰ মোবাইল চুৰি কৰি পলায়ন পুতলা বন্দুকধাৰী। শিৱসাগৰ ডিমৰ পৰা যোৰহাটলৈ যাম বুলি লিফ্ট খুজি ট্ৰাকখনত উঠিছিল পুতলা বন্দুকধাৰী লোকজন। 7 নং কৰিমগঞ্জ আসনৰ মুখ্য প্ৰতিদ্বন্দ্বী 3 গৰাকীৰ মাজত আটাইতকৈ দুখীয়া হৈছে বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লা। গাঁৱত থকা ঘৰৰ বাহিৰে মাল্লাৰ কোনো ভূমি সম্পত্তি নাই। আনফালে কেইবা কোটি টকাৰ সম্পত্তি থকা আটাইতকৈ ধনী প্ৰাৰ্থী হৈছে চাহাবুল ইছলাম চৌধুৰী। মনোনয়ন দাখিল কৰা শপতনামাৰ তথ্য অনুসৰি ধন কুবেৰ চাহাবুল আৰু তেওঁৰ পত্নীৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 25 কোটিৰো অধিক। চাহাবুলৰ স্থাৱৰ সম্পত্তিৰ মূল্য 56 কোটিৰ অধিক। পত্নী চাহানাৰা বেগমৰ আছে 65 লাখ টকাৰো অধিক স্থাৱৰ সম্পত্তি। আনহাতে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰীৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 41 লাখ আৰু পত্নী চুলতানা আমানা চৌধুৰীৰ আছে 18 লাখৰ সম্পত্তি। হাফিজ ৰচিদৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 4 কোটি আৰু পত্নীৰ নাই কোনো স্থাৱৰ সম্পত্তি। বসন্তৰ পৰশত চালে চকুৰা হৈ পৰিছে কাজিৰঙাৰ মৌপাৰা গাঁও। প্ৰকৃতিৰ এই মনোমোহা ৰূপত মুগ্ধ হৈ পৰিছে দেশী বিদেশী পৰ্যটক। প্ৰকৃতিৰ এই বিনন্দীয়া ৰূপৰ মাজতে পৰ্যটকক আদৰিবলৈ পাই গৌৰৱান্বিত কাজিৰঙাৰ পৰ্যটন জড়িত লোকসকল। বৃহৎ গাঁত সৃষ্টি হোৱাত বিপদজনক হৈ পৰিছে শিৱসাগৰ চহৰ সংযোগী দিখৌ দলং। দ গাঁতটোৰ ফলত যিকোনো মুহূৰ্ততে দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা ব্যক্ত কৰা হৈছে। দলংখনৰ গাঁতটো শীঘ্ৰে মেৰামতিৰ দাবী জনাইছে ৰাইজে। কংগ্ৰেছৰ সভাত এতিয়া মানুহৰ অভাৱ হৈছে। মাত্ৰ 10-12 জন লোকক লৈ প্ৰচাৰ চলাইছে। ৰঙাপাৰা প্ৰচাৰ সভাত এই মন্তব্য কৰিছে শোণিতপুৰ লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তই। প্ৰাৰ্থী ৰঞ্জিত দত্তক সংগ দিয়ে ৰঙাপাৰা সমষ্টিৰ বিধায়ক কৃষ্ণ কমল দাতিয়ে। গাঁৱে গাঁৱে এতিয়া মাকুৰ ৰজন জনোৱা শব্দ। বঙাইগাঁৱৰ অভয়াপুৰী শিঙিমাৰী গাঁওখনত ইয়াৰ বিপৰীত নহয়। গাঁৱৰ প্ৰতিঘৰ পিৰালি থোবা পাইছে বিহুৱান লগোৱা তাঁতখনে। যুৱতী বোৱাৰী সকলো ব্যস্ত হৈ পৰিছে তাঁতত লগোৱা বিহুৱানৰ দিঘ আৰু পানীৰ জোখত। মাৰ্ঘেৰিটাত পদু অসম ভোজপুৰী পৰিষদৰ উদ্যোগত বালুখাটস্থিত হিন্দী হাইস্কুল চৌহদত অনুষ্ঠিত কৰা 20 দিনীয়া বিহু কৰ্মশালাৰ সামৰণি পৰিছে। বৰবিহুৱতী বন্তি হাজৰিকা বৰুৱা প্ৰশিক্ষক হিচাপে উপস্থিত থাকি প্ৰশিক্ষণ প্ৰদান কৰে কৰ্মশালাত। দেশৰ বিভিন্ন প্ৰান্তত লোকবাদ্য আৰু লোকনৃত্য প্ৰদৰ্শন কৰি ৰাইজৰ বিপুল সমাদৰ লাভ কৰা সাংস্কৃতিক দল তেজপুৰীয়া শিৱম সাজু হৈছে। এইবেলি বিশেষ আকৰ্ষণ ত্ৰিপুৰা আৰু ৰাজস্থানী লোককৃষ্টিৰ। উত্তৰ পূবৰ সাংস্কৃতিক ফিউজনেৰে সুৰ সমলৰ লগতে বিহু আৰু বিভিন্ন নৃত্য প্ৰদৰ্শন আকৰ্ষণীয় হ'ব। হাড়ীভাঙা ভাস্কৰ জ্যোতি বিহু হুঁচৰি দলৰ উদ্যোগত হাড়ীভাঙা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত 2য় বাৰ্ষিক 10 দিনীয়া বিহু কৰ্মশালাৰ সামৰণি পৰিছে। যোৱা 27 মাৰ্চৰ পৰা চলা কৰ্মশালাখনত অঞ্চলটোৰ শতাধিক কিশোৰ কিশোৰী যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰে। বজালীৰ বনগাঁৱৰ বিহুৰ 5 দিনীয়া কৰ্মশালা। কৰ্মশালাত অংশগ্ৰহণ অঞ্চলটোৰ প্ৰায় 200 যুৱক যুৱতী। 17-18 এপ্ৰিলত তৰুণ সংঘৰ সৌজন্যত দুদিনীয়াকৈ আয়োজন কৰা হৈছে ৰঙালী বিহু। 18 এপ্ৰিলত সাংস্কৃতিক সন্ধিয়াৰ মূল আকৰ্ষণ সুৰেখা ছেত্ৰী আৰু পল্লৱ ডেকা। মঞ্চত হাঁহি খোৰাক দিব মামা ভাগিন কৌতি কুস্তিয়ে। বাহৰ বিহুলৈ মাজত মাথোঁ আৰু কেইটামান দিন। তাৰ মাজতে বিভিন্ন বিহু মঞ্চৰ বাবে সাজু হৈছে চৰাইদেউ সমন্বয় বিহু দল। বিহু দলটোৱে পূৰ্বৰ দৰে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ মঞ্চত নিভাঁজ আৰু নিখুঁত ৰূপত উপস্থাপনৰ বাবে দিনে নিশাই ব্যস্ত হৈ পৰিছে। অসমীয়াৰ পদূলিত হেঁপাহৰ ৰঙালী। কুলিকেটিকে দিছে বহাগহাৰ জাননী। চৌদিশে শুনিবলৈ পোৱা গৈছে ঢোলৰ গুমগুমনি। প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ কৰ্মশালা। ব্যস্ততা বাঢ়িছে ঢোল প্ৰস্তুত কৰা কাৰিকৰসকলৰ। গহপুৰত হেনু ধৰাৰ ঢোলৰ বিপণীত দিনে নিশাই কামত ব্যস্ত কাৰিকৰসকল। নিৰ্বাচনী গৰম বতাহৰ মাজতো ৰাজ্যত নান পৰা নাই বহাগ বিহু কাদৰাৰ উৎসাহ। হেঁপাহৰ ৰঙালী বিহুটি কাদৰিবলৈ সাজু হৈছে প্ৰতিগৰাকী অসমীয়া। বিহু বুলিলে সকলোৰে মনলৈ আহে ঢোল পেঁপা গগনাৰ কথা। ব্যস্ততা বাঢ়িছে ঢোলৰ বিপণীৰ। চামৰা শিল্পীসকলৰ গুৰেশ্বৰত ঢোলৰ বিপণীসমূহত বিৰামহীন ব্যস্ততা। সমাগত অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহু। বাক্সাৰ বাঁহীবাদক কণ্ঠশিল্পী হিয়াস্মিতা দাসো সাজু হৈছে বিহু মঞ্চত গীত পৰিৱেশন কৰিবলৈ। হিয়াস্মিতাই ৰাইজৰ পৰা বিচাৰিলে আশীৰ্বাদ। ব্যতিক্ৰম নহয় বোকাখাটো। বোকাখাটৰ মা বাদ্য ভাণ্ডাৰৰ শিল্পীসকলে দিনে নিশাই ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাণত। বিপণীখনে এইবাৰ সৰু ডাঙৰ প্ৰায় 250ৰ পৰা 300 ঢোল নিৰ্মাণ কৰি উলিয়াইছে বিক্ৰীৰ বাবে। নলবাৰীৰ ৰঙালী বিহুৰ আখৰাত ব্যস্ত যুৱতী বিহু হুঁচৰি দল। যুৱতীৰ দ্বাৰা পৰিচালিত দলটোত কোনে ঢোল বজাইছে কোনে আকৌ অন্যান্য বাদ্য বজাই ব্যস্ত হৈ পৰিছে অনুশীলনত। দলটোত আছে 17 গৰাকীকৈ যুৱতী। বিশিষ্ট সাহিত্যিক প্ৰণৱজ্যোতি ডেকাৰ বিয়োগ। 85 বছৰ বয়সত জি এম চি এইচত শেষ নিশ্বাস ত্যাগ বিশিষ্ট সাহিত্যিকগৰাকী। 2023 বৰ্ষৰ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল প্ৰণৱজ্যোতি ডেকাই। প্ৰণৱজ্যোতি ডেকাৰ শ্ৰেষ্ঠ গল্পৰ বাবে পাইছিল সাহিত্য একাডেমী বঁটা।
হোসাইগড় ময়নাগুড়ির বিশাল কিং কোবরা উদ্ধার হয়েছে। কিং কোবরাডাল উদ্ধার করে রায়মনা রাষ্ট্রীয় উদ্যান মুক্তি করে দিলে বন বিভাগে। উল্লেখযোগ্য যে এই কিং কোবরাডাল আছিল নামনি অসমৰ ভিতৰতে প্ৰথমটো বৃহৎ কিং কোবরা। ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।